নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো আজি মই এই ৰেচিপিটো বিস্কুট দি আপোনালোকক এটা মিঠাই বনাই দেখুৱাম বেছি বস্তু মোৰ দৰকাৰ নাই তিনিবিধ বস্তু দি আপোনালোকক মই এটা ধুনিয়া মিঠাই বনাই আপোনালোকক দেখুৱাম আৰু মই এই মিঠাইটো কেনেকৈ বনাইছো সকলোখিনি দেখুৱাম এই মিঠাইটো বনাওতে বেছি কষ্ট নহয় একদম সহজ লৰা ছোৱালীও দেখিলে এই বস্তুটো বনাব পাৰিব আপোনালোকে মই জেনেকে এই ৰেচিপিটো দেখুৱাম আপোনালোকে ঠিক তেনেকে ঘৰত বনাই খাব আহকচোন আজি মই ৰেচিপিটো কেনেকে বনাও দেখুৱাও এই মিঠাইটো বনাবৰ কাৰণে মই দুই জাতৰ বিস্কুট লৈ লৈছো এনেকুৱা মই পাৰ্লে-জি লৈ লৈছো 2 পেকেট আৰু এনেকুৱা হেপি বিস্কুটটো মই লৈ লৈছো 4 পেকেট এখিনি মই এতিয়া ধুনিয়াকে মিক্সিত পিছি গুড়া কৰি লম এনেকে কৰি মই মিক্সিত পিছি ললো গুড়ি কৰি এতিয়া মই ইয়াত Elachi Powder দি আছো আধা চামুচ ইয়াত চেনি পাউডাৰ কৰি লৈছো মই চেনি দিম মই ইয়াত পাউডাৰ দিম 1 চামুচ আৰু 1 চামুচ দিম 2 চামুচ বেছি মিঠা মই ইয়াত ব্যৱহাৰ নকৰো কাৰণ বিস্কুটৰ মিঠা আছে আৰু মই ইয়াত ঠাণ্ডা গাখীৰ লৈ লৈছো অকনকে মই ইয়াত গাখীৰ দিম আৰু এখিনি হানিম আৰু এখিনি মই বেছি ঢিলা নকৰো বেছি ঢিলা কৰিলে মিঠাইটো বনাবলৈ ভাল নহব এনেকে কৰি মই টানকে মাৰি এখিনি হানি ললো এখিনি মই এতিয়া অকমান থৈ দিম আকৌ মই এফালে যে এখিনি হেপি বিস্কুট খিনি লৈ লৈছিলো এখিনিও মই গুড়ি কৰি লৈছো ইয়াতো মই 2 চামুচ চেনিৰ গুড়ি দি আছো আৰু মই ইয়াত এলাচি গুড়ি ব্যৱহাৰ কৰা নাই কাৰণ ইয়াত চকলেটৰ ফ্লেভাৰ আছে হেতু কাৰণে মই ইয়াত এলাচি দিয়া নাই আকৌ মই এখিনিও অকনকে গাখীৰ দি এখিনি মই হানি লম এখিনি মই এতিয়া এনেকে লৈ ললো এখিনি মই এনেকে দুই ভাগ কৰি লম লৈ মই এখিনি সৰু লাড্ডু বনাই লম এনেকে কৰি মই সৰুকে লাড্ডু বনাই লম এখিনিও কৰি লম আৰু এই হেপি বিস্কুট খিনিও মই যে কৰি লৈছিলো এখিনিও মই লাড্ডু কৰি লম এনেকে মই সৰুকে লাড্ডু বনাই লৈছো এনেকে কৰি মই গুটে 2 জাতৰ লাড্ডু মই বনাই ললো এতিয়া মই ইয়াৰ মিঠাই বনাই আপোনালোকক দেখুৱাম এনেকে মই লৈ লৈছো এতিয়া মই এখিনি এনেকে অকমানকে হেচি মিঠাইটো মই বনাই লম এনেকে মই বনাই ললো আৰু বাকি মিঠাই কিটাও মই এনেকে বনাই লম এনেকে সম্পূৰ্ণ মিঠাই কিটা মই বনাই আপোনালোকক দেখুৱালো আপোনালোকে এনেকে ঘৰত বনাই খাব আৰু খাই ভাল পালে মোক লাইক শেয়াৰ কমেন্ট কৰিব আৰু সাবস্ক্ৰাইব কৰিব লগতে থকা বেল আইকনটো দবাই দিব আৰু মই নতুন ভিডিঅ লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ